নমস্কাৰ এখন বজা বাতৰিলৈ স্বাগতম ষ্টুডিঅ'ত মৰস্মিতা আৰম্ভণিতে এক ব্ৰেকিং নিউজ এটা মোবাইল ফোনক লৈ হাজুৰ এক নং ভেলকৰত একজন যুৱকক নৃশংসভাৱে হত্যা কৰা হৈছে মিজোৰামৰ যুৱকজনৰ প্ৰসংগত মৃত্যু হৈছে খাইৰুল নামৰ আনজন যুৱক পিতৃৰ সহায়ত খাইৰুলক চোকা অস্ত্ৰ আঘাত সংকটজনক অৱস্থাত জি এম চি এইচলৈ অনাৰ সময়তেই আঠ বজাতে মৃত্যু হয় খাইৰুলৰ ঘটনাৰ পিছতে উত্তেজিত ৰাইজে জ্বলাই দিলে হত্যাকাৰীৰ ঘৰ বৰ্তমান পলাতক হত্যাকাৰী মোজামিল হক আৰু বিজু এক হত্যাকাণ্ডৰ ঘটনা এটা মোবাইল ফোনক লৈ এই উত্তপ্ত পৰিস্থিতি উদ্ভৱ হৈছে হাজুৰ এক নং ভেলকৰত এজন যুৱকক নৃশংস হত্যা কৰা হৈছে কেৱল মাত্ৰ এটা মোবাইল ফোনৰ বাবে বিজু নামৰ যুৱকৰ প্ৰসৰত মৃত্যু হৈছে খাইৰুল নামৰ আন এজন যুৱক পিতৃৰ সহায়ত খাইৰুলক চোকা অস্ত্ৰ হত্যা কৰিছে বিজুৱে আৰু সংকটজনক অৱস্থাত জি এম চি এইচলৈ অনাৰ সময়ছোৱাতে আঠ বজাতে মৃত্যু হয় খাইৰুলৰ ঘটনাৰ পিছতে উত্তেজিত ৰাইজে জ্বলাই দিছে হত্যাকাৰীৰ ঘৰ বৰ্তমান পলাতক হত্যাকাৰী মোজামিল হক আৰু বিজু হোজাইৰ চানাপতিত মাহীয়েকে অপহৰণ কৰিলে তিনি বছৰীয়া কণমানিৰ ভাগিনীয়েকক কেৱল অপহৰণেই নহয় কণমানিৰ ভাগিনীয়েকক বিক্ৰী কৰাৰো গুৰুতৰ অভিযোগ উত্থাপিত হৈছে হাজিভা বেগম নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে অপহৰণৰ অভিযোগ অপহৰণ কাণ্ডত মহিলাগৰাকীৰ স্বামী ইছলাম উদ্দিনো জড়িত থকাৰ অভিযোগ উত্থাপিত হৈছে শিশুটিক মাহীয়েক মহাকে ডিমাপুৰলৈ নি বিক্ৰী কৰাৰ সন্দেহ পৰিয়ালৰ মোমায়েকৰ ঘৰৰ পৰা নিশা শোৱা পাতিৰ পৰাই অপহৰণ কৰি নিয়াৰ সন্দেহ শিশুটিক ইতিমধ্যে ঘটনা সন্দৰ্ভত পিতৃ মাতৃয়ে থানাত গোচৰ ৰুজু কৰা শিশুটিৰ সন্ধানত অভিযান আৰম্ভ কৰিছে হোজাই আৰক্ষীয়ে শিশুটিৰ পিতৃৰ সৈতে থকা ধনৰ লেনদেনৰ বাবে অপহৰণৰ সন্দেহ কৰিছে পৰিয়ালে বৰ্তমান শিশুটিৰ পিতৃ আহমেদ হুছেইন কৰ্মসূত্ৰে থাকে মধ্যপ্ৰাচ্যৰ কুৱেইটত অপহৰণকাণ্ড সংঘটিত হৈছে আৰু হোজাইৰ চানাপতি অপহৰণকাণ্ডত খুদ মাহীয়েকে নিজৰ তিনি বছৰীয়া ভাগিনীয়েকক অপহৰণ কৰাৰ অভিযোগ উত্থাপিত হৈছে কেৱল অপহৰণেই নহয় কণমানিৰ ভাগিনীয়েকক বিক্ৰী কৰাৰ ওপৰত গুৰুতৰ অভিযোগ হাজিভা বেগম নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে উঠিছে অভিযোগ আৰু কণমানিৰ শিশুটিৰ আলোকচিত্ৰ আমি দেখুৱাইছোঁ এই শিশুটিকে ইতিমধ্যে অপহৰণ কৰিছে মাহীয়েকে মহিলাগৰাকীৰ স্বামী ইছলামুদ্দিনো জড়িত থকাৰ সন্দেহ কৰা হৈছে মাহীয়েক আৰু মাহীয়েক মহাকে দুয়ে মিলি এই কণমানি তিনি বছৰীয়া শিশুটিক অপহৰণ কৰা বুলি বিস্ফোৰক অভিযোগ উত্থাপিত হৈছে শিশুটিক মাহীয়েক মহাকে ডিমাপুৰলৈ নি বিক্ৰী কৰাৰ সন্দেহ কৰিছে শিশুটিৰ পৰিয়ালৰ লোকে মোমায়েকৰ ঘৰৰ পৰা নিশা শোৱা পাতিৰ পৰা অপহৰণ কৰি নিয়াৰ সন্দেহ শিশুটিক ইতিমধ্যে ঘটনা সন্দৰ্ভত শিশুটিৰ পিতৃ মাতৃয়ে থানাত গোচৰ ৰুজু কৰিছে আৰু শিশুটিৰ সন্ধানত হোজাই আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে শিশুটিৰ পিতৃৰ সৈতে থকা ধনৰ লেনদেনৰ বাবেই শিশুটিক এনেদৰে অপহৰণ কৰিছে মহাক মাহীয়েকে বৰ্তমান শিশুটিৰ পিতৃ আহমেদ হুছেইন থাকে কৰ্মসূত্ৰে কুৱেইটত আৰু তাৰ বাবেই এনেধৰণে এক ধনৰ লেনদেনৰ বাবেই কণমানি এই শিশুটিক অপহৰণ কৰা বুলি সন্দেহ কৰা হৈছে আহিলে ৰাইজটো বাছত খাইছিল লাষ্টত আহিলে ভাত পানী শুনি খাবাইছে নম্বৰ পানীলৈকে সেইটো খাবাইলে নি কৰি আলে এজনকে আৰু খাই আৰু ইয়াতো উঠিছে ঘুমাইছে আৰু পানী বুজি খাইছে না কুৱাঠাত গুলি লাগিছে নি তো বইনে অ ডিমাপুৰ ডিমাপুৰ চাইমাল খোৱা নাই যোগাযোগ খোৱা নাই পিছে মই তাই যে পইচা কেলে নিদিয়ে এতিয়া কেনেকৈ দিব এইটো মই চাম তাইৰ হাজবেণ্ড আৰু তেওঁৰ হাজবেণ্ড দুয়োজনৰ মাজত আছে টেকা পইচাৰ লেনদেন আছে পিছত বহুত দিন হৈ গ'ল এইটো লেনদেন মানে মোৰ বাপেকেও নাজানে ভায়েও নাজানে মোৰ কোনেই নাজানে দুয়োজনে মানে এজনে আনজনৰ লগত এগেষ্টে কথা পাতে এনেদৰে অভিযোগ উত্থাপিত হৈছে মাহীয়েকৰ বিৰুদ্ধে আৰু পিতৃ মাতৃৰ শিশুটিৰ পিতৃ মাতৃয়ে ইতিমধ্যে থানা এজাহাৰ দাখিল কৰিছে আৰু হোজাই আৰু সেই ইতিমধ্যে শিশুটিৰ সন্ধানত অভিযান আৰম্ভ কৰিছে আৰু মাহীয়েকৰ আৰু মহাকৰ পৰা পাবলগীয়া টকা অৰ্থাৎ টকাৰ লেনদেনৰ বাবেই এনেধৰণে মাহীয়েকে কণমানি শিশুটিক অপহৰণ কৰা বুলি সন্দেহ কৰা হৈছে আৰু বায়েক ভিনীহেকৰ সৈতে আছিল টকাৰ লেনদেন তাৰ বাবেই এই ঘটনা সন্দেহ কৰা হৈছে ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে অপহৰণকাণ্ড আৰু এই কণমানি শিশুটিক ইতিমধ্যে ডিমাপুৰলৈ নি মহাক মাহীয়েকে বিক্ৰী কৰাৰ অভিযোগ উত্থাপিত হৈছে শিশুটিৰ পিতৃ মাতৃয়ে সন্দৰ্ভত অভিযোগ উত্থাপন কৰিছে আৰু ইতিমধ্যেই হোজাই আৰক্ষীয়ে অভিযান আৰম্ভ কৰিছে শিশুটিৰ সন্ধানত শোৱা পাতিৰ পৰা এনেদৰে উঠাই দিয়া লোৱা হৈছে কণমানি শিশুটিক আৰু এই সন্দৰ্ভত আব্দুল হাকিম আছে ফোন লাইনত অধিক জনাবলৈ আব্দুল হাকিম অপহৰণ কৰা হৈছে যদি কণমানি তিনি বছৰীয়া শিশু শেহতীয়া খবৰ কি লাভ কৰিছে হয় ৰশ্মিতি এক চাঞ্চল্যকৰ ঘটনা বুলি ক'ব লাগিব শনিবাৰে পুৱতি নিশা শনিবাৰে নিশা ঈদৰ পিছত ডবকাৰ বাসিন্দা তিনি বছৰীয়া ভাগিন আদিল হুছেইন আৰু আদিল হুছেইনৰ মাতৃ লতিফা বেগমৰ সৈতে মমায়েকৰ ঘৰত ফুৰিবলৈ গৈছিলে আৰু যিহেতু আদিলৰ পিতৃ কৰ্মসূত্ৰে থাকে চৌদি আৰবত কুৱেইটত থাকে আৰু মমায়েকৰ ঘৰত ঘূৰিবলৈ যোৱাত আদিলৰ মাহী হাজিবা বেগমৰ লগত টকাৰ সামান্য টকাৰ লেনদেন আছিলে আৰু পূৰ্বৰ পৰাই
আদিলে মমাগ্রত ঘুরবলে যাওয়ার কথা উমান পাই হাজি বাই ডিমাপুরের পরা ভাইয়ের ঘরলে আইছিলে ভাতৃ ঘরলে আইছিলে আর নিশা পার্টি চলিছিলে শনিবার নিশা পার্টি চলিছে পার্টি চলি থাকা অবস্থাত হাজি বাই সকলকে পানি খুয়াইছিলে পানির লগত নিশা জাতীয় মেডিসিন খোয়ার পিছত সকল অচেতন করেছিলে অচেতন হওয়ার পিছত খোয়ার ভাগত পুহতি নিশা সকলের চেতনা ঘুরি আহার পিছত কনমানি পুত্র আদিলক বিচারি নাপায় হাহাকার লাগিছিলে আর মোবাইল সকল মোবাইল এই রহস্যজনক কথা আচরিত কথা হাজি বাই নিজের ভাগিনেক অপহরণের নাটক এনেকা ধরনের পূর্ব পরিকল্পনা নয় যে হাজি বাই সকলকে নিশা জাতীয় মেডিসিন খুব অচেতন করার পিছত সকলে ঘরের সকলরে মোবাইল সংগ্রহ করে চাউলের বস্তার তলত রাখিছিলে আর চাউলের অবস্থাত রাখি ভাগিনা তিন বছরিয়া ভাগিনা আদিলক অপহরণ করে লই যায় অপহরণ করে লই যাওয়ার পিছত হাজি বাবক অপহরণকারী দবতার থাকা আন এজন ভগ্নীর ওসর ফোন মারিছিল মানে হাজি বাবক অপহরণ করে লই গেল আর সকল মোবাইল চাউলের অবস্থা বন্ধ করে থাকে আইসো হয়তো অল্প পিছত তোমালে খবর পাবা তারপর আদিলর ফেমিলি আদিলর মমাইকে খবর পায় মোরাজার আরক্ষী থানায় খবর করে এজাহার দিয়া যাওয়া নিশা মোরাজার আরক্ষীর একটা দলে অভিযান চলাইছে ডিমাপুর থাকা লিচুঘাটত অভিযান চলাই বিফল হয়েছে নিশা এগারো বাজার ঘর উপস্থিত হয়েছে হাজিবার ঘর অভিযুক্ত হয়ে ঘর তলা মারা বলে পাইছে আর ইতিমধ্যে আমি খবর লাভ করেছো ডিমাপুর থাকে হয় পূর্বপরা হাজিরা বেগম ডিমাপুর কর্মরত অবস্থা হাজিরা বেগম আর হাজিরা বেগমের স্বামী ইসলামুদ্দিন ডিমাপুর থাকে হয় আব্দুল হাকিম ধন্যবাদ জানাইছো এই মুহূর্তত আর হোজাই রক্ষে অভিযান আরম্ভ করেছে আর বিশেষকৈ যেগুলি মহিলা বিরুদ্ধে অভিযোগ উত্থাপিত হয়েছে কনমানি তিন বছরের ভাগি ভাগিনক মাহিয়ে এগারী হাজিবা বেগম থাকে ডিমাপুর আর ঘর ইতিমধ্যে আরক্ষী উপস্থিত হয়েছে কিন্তু তলা মরা অবস্থা হাজিবা বেগম এই ঘটনাটি পলায়ন করেছে আর ইতিমধ্যে ঘটনা সন্দর্ভত অভিযান আরম্ভ করা হয়েছে।